Happy New Year 2022 গতিকে 2022 Happy New Year সকলো বন্ধুলৈ আৰু মই আছো ক'ত চাওক পালোহি এতিয়া নদী টুকা এটা মানে নদীৰ সুতি পাৰ কৰাই দিলে বাৰু মই জোতা পিন্ধি আহিছিলোঁ জোতা পিন্ধি অহাৰ পৰা পাৰ হ'ব পৰা নাছিলোঁ শশী মোহনে পাৰ কৰাই দিলে এডোখৰ সুতিত লৈ আৰু এইডোখৰ যাব লাগে মই এইডোখৰ নিজে যাব লাগিব শিলত বহি দি পাওঁ আহিলে যাম আৰু লৈ আছো ইয়াৰ ইউটিউব চেনেল এটা আছে তাত দি দিব গোটেই অসমৰ মানুহে দেখিবলৈ পাব নাচক এই মানুহ কেইটামান আছে মানে নাচিম বুলি মাতিছে ইউটিউবত উঠিবলৈ বুলি নাচক ইমান ধুনীয়া গান বাজি আছে আকৌ পাহাৰৰ ওচৰত পালোহি এয়া পাহাৰ দেখিছা নাই এয়া পাহাৰ আৰু সিটো চাইডে আছে নদী সিপাৰৰ পৰা আহি মানে নদী পালোহি নদী আৰু এজনে ব্যস্ত হৈ আছে ধুনীয়া ভিডিঅ' বনাই আছে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো যিসকলে নতুনকৈ ভিডিঅ'টো চাইছে আৰু নতুন বছৰ বুলি এয়াই ভিডিঅ' বনালোঁ আৰু গৈ আছোঁ আগলৈ জুলনা ব্ৰিজ আছে জুলনা ব্ৰিজ মানে উলমা দলং তো চাই থাকক ভিডিঅ'টো দেখিবলৈ পাব আমি আহি আগবাঢ়ি আছোঁ এতিয়া জুলনা ব্ৰিজৰ ফালে এতিয়া আমি পাহাৰত উঠি আছোঁ বহুত থিয় হয় বহুত ওখ পাহাৰত উঠি আছোঁ গতিকে চাই থাকক ভিডিঅ'টো আৰু এই পাহাৰত বান্দৰ ভালুক বাঘ সিংহ একো নোলায় মাত্ৰ ইয়াত আছে জংঘল উঠি বহুত ওপৰ পালোহি পাহাৰ চাওক ইমান ওপৰলৈ উঠিলোঁ আৰু ইয়াৰ পৰা ভিউ চাওক পাহাৰত উঠিলেও আমাৰ ৰাস্তাটো অকণমান কেনা লাগি গ'ল ৰাস্তাটো সেইটো আছিলে সেই ৰাস্তাটো যাব লাগিব আমি আহিলোঁ বেলেগ চাইডত সেইটো চাইডে যাব লাগিব ব'লক যাওঁ আজি পাহাৰত কাক পাহাৰ ভাল লাগে কমেণ্ট কৰি জনাবচোন মোৰ ফালে পাহাৰ বিৰাট ভাল লাগে দেই অলপ ডাউনত আহিব লাগিব ডাউনত আহি এইফালেদি যাব লাগিব गई आसो पहाड़ সেইজন তাতে থাকি আহিলে इस तरफ से होके जाएगा हम आयरन ब्रिज माने जुलना ब्रिजत और इस तरफ आ जाओ बढ़िया प्लेस है बढ़िया देखता है यहाँ से व्यू देखिए ये गाय नदी का व्यू उठातो उठी ललो किन्तु इतना नामोतेहे लागे भय माने एटुका ভিডিঅ'ত যেনেকুৱা দেখিছে তেনেকুৱা নহয় বহুত থিয় হয় দেই বহুত থিয় আছে এনেকৈ ধৰিবলৈ গছৰ ওচৰত নাই নহয় বৰ্তমান আমি আহি পালোহি আইৰণ ব্ৰিজ এইটো ব্ৰিজটো পালোহি আৰু গতিকে আন্ধাৰ হৈ আছে আন্ধাৰ হৈছে যদি ভিউটো ঠিকেই উঠিছে ন ভিউ ঠিকে আৰু হিন্দীত অসমীয়াত মাৰিবলগীয়া হয় কাৰণ আমাৰ ইয়াত অৰুণাচল ওচৰতো দুইটা ভাষাই চলে মানে দুইটা ভাষা সকলোৱে বুজি পায় অৰুণাচলত হিন্দী আসামৰ পৰা অসমীয়া হিন্দী মানে ইয়াত চলে আৰু আমি আইৰণ ব্ৰিজ পাবহি হ'লোঁ এইখন আইৰণ ব্ৰিজ এতিয়া আমি আৰম্ভ কৰিছোঁ এই
আইৰণ ব্ৰিজত উঠিবৰ কাৰণে এই আইৰণ ব্ৰিজত উঠি আছোঁ। গতিকে বলক যাওঁ আৰু আইৰণ ব্ৰিজত এইয়া জুলনা ব্ৰিজৰ ওপৰত উঠিলোহি আমি বন্ধুসকল, আৰু চাই থাকক আপোনালোকে। আৰু এয়া হৈছে জিলিকাবালি জুলনা ব্ৰিজ। ইয়াৰ পৰা চাওক ৰাতি হৈছে আৰু মানুহবিলাক পিকনিক খাই ঘৰা ঘৰি গৈ আছে, আৰু আমিও যাব লাগিব, এতিয়া আন্ধাৰ হৈ আহিছে।